নমস্কাৰ চাৰ বাদেসকল এনে ষ্টাডি পইণ্টলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ আজি পুনৰ আৰু এটা নতুন ভিডিঅ' আপোনালোকৰ আগত লৈ আহিছোঁ এই ভিডিঅ'টো হৈছে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ ওঠৰ মাহৰ ডি এৰ যি বকেয়া আছিল সেই বকেয়াৰ ওপৰত এটা নতুন আপডেট পাইছোঁ সেইটো আপোনালোকৰ আগত লৈ আহিছোঁ গতিকে ছাৰ বাইদেউসকল বলক আমি আগবাঢ়ি যাওঁ যে কেন্দ্ৰীয় চৰকাৰে ওঠৰ মাহৰ ডি এৰ বকেয়াৰ ওপৰত কি সিদ্ধান্ত লৈছে তাৰ আগতে ছাৰ বাইদেউসকল আপোনালোকক এটা অনুৰোধ যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো অনুগ্ৰহ কৰি লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত মোক প্ৰেৰণা যোগাব আৰু যিসকল ছাৰ বাইদেউ আমাৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকক অনুৰোধ অনুগ্ৰহ কৰি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো অন কৰি ল'ব যাতে আমাৰ পৰৱৰ্তী ভিডিঅ'সমূহ আপোনালোকে পোন প্ৰথমে পাব পাৰে গতিকে বলক আগবাঢ়ি যাওঁ ছাৰ বাইদেউসকল কর্মচারী বাবে এই লৈ খবর আমার নিউজ নহম নমর চ্যানেলটুয় প্রথমত দিচ্ছে কমিশন মোদী সরকারের কর্মচারীসে ডি এর ওঠের মাসের প্রাপ্য লাভ করব নেকি প্রকৃত কথাটো জানক সেভেন পে কমিশন নরেন্দ্র মোদী সরকারের কর্মচারীর ওঠার মাস পুরনি ডি এ বকেয়ার উপর ডাঙ আপডেট সাবেদ মই আপোনালোকৰ আগত যিমান পাৰোঁ শুদ্ধ তুত্তৰ দিব চেষ্টা কৰোঁ তাৰ কাৰণে মই কৈ দিলোঁ যে এই ভিডিঅ'টো নুজে নহম নামৰ চেনেলটোৰ এটা আপডেটৰ পৰা এই ভিডিঅ'টো আপোনালোকৰ আগত লৈ আহিছোঁ তাৰপিছতে চাব মাৰ্চ দুহেজাৰ বাইছৰ এ আই চি পি আই ইণ্ডেক্স সূচক অলপ বেছি আৰু বহুতো কথা শুনিব পাৰি কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ ডি এৰ ওঠৰ মাহৰ বকেয়াৰ বিষয়ে ছচিয়েল মিডিয়াত কেবাটাও বাতৰি প্ৰকাশ পাইছে কেবাটাও সূত্ৰৰ খবর খবৰ পোৱা গৈছে যে কেন্দ্ৰই অতি সোনকালে দুহেজাৰ বাইছ চনৰ বাবে আৱদ্ধ দিয়ে সন্দৰ্ভত সিদ্ধান্ত লব পাৰে ছচিয়েল মিডিয়াত কিছুমান প্ৰতিবেদন ঘূৰি আছে যত দাবী কৰা হৈছে যে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে দুই হাজাৰ বিছ চনৰ ফ্ৰিস্কৰাই ডি এ প্ৰদান কৰিছে ইয়াৰ সত্ত্বেও এৰিয়াৰ বাবে নিৰন্তৰ দাবী আহি আছে অনুমান কৰা হৈছে যে ওঠৰ মাহত ডি এ এৰিয়াৰ চৰকাৰী কৰ্মচাৰীসকলক দিয়া নহ'ব কিন্তু কেন্দ্ৰই এইটো স্পষ্ট কৰি দিছে যে এৰিয়াৰ দিয়াৰ বিষয়ে কোনো চিন্তা কৰা হোৱা নাই পেঞ্চনাৰসকলে দাবী জনাইছে যে ক'ৰ'না ভাইৰাছ সংক্ৰমণৰ ফলত আৱদ্ধ হৈ থকা ডি এ এৰিয়াৰ জৰুৰী বৃত্তিত তিনিটা কিস্তিত দিয়া হ'ব কিন্তু কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ে প্ৰস্তাৱটো নাকচ কৰিছে অনুমান কৰিব পাৰি যে মোদী চৰকাৰৰ কৰ্মচাৰীসকলৰ ডি এ আৰু পেঞ্চনাৰসকলৰ বাবে দিয়াৰ এৰিয়াৰ একেলগে চৌত্ৰিশ হাজাৰ কোটি টকা পেঞ্চন নিয়ামক সংস্থা আৰু স্থায়িত্বশাসিত সংস্থাসমূহৰ স্থায়ী সমিতিৰ এখন বৈঠকত ব্যয় বিভাগে নিশ্চিত কৰিছে যে মোদী চৰকাৰৰ কৰ্মচাৰীসকলক ডি এ ডি আৰ এলেকাৰ ধন পৰিশোধ কৰা নহ'ব এক জুলাই দুহেজাৰ একৈশৰ পৰা ডি এ ডি এৰ ওপৰত থকা প্ৰতিবন্ধকতা আঁতৰ কৰা হৈছে ডি এ তিনি গুণ বৃদ্ধি হৈছে অক্টোবৰত ডিয়ে তিনি শতাংশ বৃদ্ধি কৰি একত্ৰিছ শতাংশ কৰা হৈছিল মাৰ্চ দুহেজাৰ বাইছত ডি এ চৌত্ৰিছ শতাংশলৈ বৃদ্ধি কৰা হৈছিল গতিকে ছাৰ বাইদেউসকল এইখিনি আছিল আজিৰ ভিডিঅ'ৰ মূল বিষয়বস্তু যে চৰকাৰী কৰ্মচাৰীসকলৰ ওঠৰ মাহ পুৰণি যি ডি এৰ বকেয়া আছে সেই বকেয়াৰ ওপৰত থকা আপডেট গতিকে ছাৰ বাইদেউসকল ভিডিঅ'টো চাই কেনেকুৱা পালে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাই দিব যদি ভিডিওটি চাই ভাল পাইছে তিন হলে ভিডিও লাইক শেয়ার কমেন্ট করে আগন্তক দিন মোক প্রেরণা যোগাব আর যখন স্যার বাইরেও আমার চ্যানেল অনুরোধ পরবর্তী সময়ত আপনাদের সরকারি কর্মচারী সকলের উপর থাকা বিভিন্ন খবর পাবলৈ আমাৰ আমার চ্যানেলটা সাবস্ক্রাইব করে বেল বটনটা অন করে লব যাতে আপনাদের এই ভিডিও সময় পাব পাৰে গতি আপনার ভালে থাকক থাকক এইখিনি এইখিনে মানে আজের ভিডিওটি সমাপ্ত কৰিলোঁ